নমস্কাৰ ডিজিটেল আসাম 2.0 চেনেলটো এটা নতুন ভিডিঅ'লৈ আপোনাক বহুত বহুত স্বাগতম আৰু আজি এই ভিডিঅ'ত আমি আপোনাক অসমৰ যিখন নতুন বাজেট মুকলি হ'লে বাজেটখনৰ বিষয়ে আপোনালোকক সবিশেষ জনাম যে বাজেটখনৰ নতুন কি আছে গতিকে ভিডিঅ'টো সম্পূৰ্ণৰূপে আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাই দেখক যথেষ্ট এটা ইনফৰ্মেটিভ ভিডিঅ' হ'ব ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো যদি প্ৰথম আহিছিলে চেনেলটো সাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব প্ৰথম যেটো ভাল খবৰ আহিছে বাজেটৰ হেতু হৈছে বৃদ্ধি পাব অৰুণোদয় আঁচনিৰ ধন পৰৱৰ্তী বিত্তীয় বৰ্ষৰ পৰা বৃদ্ধি পাব অৰুণোদয় আঁচনিৰ ধন বাজেটত এই ঘোষণা বিত্তমন্ত্ৰী অজন্তা নেওগৰ বিত্তমন্ত্ৰীয়ে কয় যে 2020 চনত যেতিয়া এই আঁচনিখন প্ৰৱৰ্তন কৰা হৈছিল তেতিয়া প্ৰতিমাহে প্ৰতিগৰাকী হিতাধিকাৰীলৈ 830 টকা সাহায্য নিৰ্ধাৰণ কৰা হৈছিল পিছলৈ সাহায্যৰ পৰিমাণ মোটামুটি অংকত ৰাখিবলৈ 1000 টকালৈ বৃদ্ধি কৰা হৈছিল বিগত বৰ্ষত মুখ্যতঃ বিটিআৰ অঞ্চলত 1,22,000 নতুন হিতাধিকাৰী যোগ কৰা হৈছে এই বৰ্ষত মই এই আঁচনি অধীনলৈ 6 লাখ অতিৰিক্ত হিতাধিকাৰী আনিবলৈ প্ৰস্তাৱ কৰিছোঁ গতিকে যিসমূহ হিতাধিকাৰী নতুনকৈ এড হ'ম বুলি ভাবি আছে অৰুণোদয় আঁচনিখনে এপ্লাই কৰিম বুলি আছে তেওঁলোকৰ কাৰণে যথেষ্টটো ভাল খবৰ এইবাৰ মই দুখীয়া লোকসকলৰ বেংক একাউণ্টত পোনে পোনে জমা কৰি থকা 50 ইউনিট বিদ্যুতৰ ৰাজসাহায্যৰ ক্ষেত্ৰত অতিৰিক্ত 250 টকাকৈ দিব বিচাৰিছোঁ সেইবাবে পৰৱৰ্তী বিত্তীয় বৰ্ষত প্ৰতিগৰাকী হিতাধিকাৰীয়ে প্ৰতিমাহে 1250 টকাকৈ পোৱাৰ বাবে যোগ্য বিবেচিত হ'ব এটো ঘোষণা কৰিলে অজন্তা নেওগ লগতে বাজেট অধিৱেশন আৰু বহুত কেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হৈছে প্ৰথমটো যোনটো সিদ্ধান্ত হৈছে শিৱসাগৰ কৰিমগঞ্জ আৰু গোৱালপাৰাত হ'ব নতুন চিকিৎসা মহাবিদ্যালয় ৰাজ্যৰ সকলো আৱৰ্ত ভৱন পুনৰ নিৰ্মাণ হ'ব 11খন জিলা আৰু সাব ডিভিজনৰ আৱৰ্ত ভৱন নিৰ্মাণ হ'ব গুৱাহাটী আইআইটিলৈ 10 কোটিৰ অনুমোদন শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় ফেকাল্টিৰ বাবে 75% ধন অনুদান দিব চৰকাৰে এখন নতুন ফুটবল ষ্টেডিয়াম নিৰ্মাণৰ প্ৰস্তাৱ ৰাখিছে বাজেটত কাজিৰঙা মানাসক সামৰি নদীৰ কাষে হ'ব পৰ্যটন আৱৰ্তন ভৱন শিক্ষকৰ বদলিত নাখাটিব মানৱীয় হস্তক্ষেপ শিৱসাগৰ কলেজ কুকুৰাঝাৰ চৰকাৰী কলেজ বঙাইগাঁও কলেজ জেবি কলেজ যোৰহাট উত্তৰ লখিমপুৰ কলেজ সন্দিকৈ গাৰ্লছ কলেজ আৰু নগাঁও কলেজক 3 বছৰৰ ভিতৰত বিশ্ববিদ্যালয়লৈ উন্নীত কৰা হ'ব ভাষা গৌৰৱৰ আঁচনিৰ অধীনত 21খন খিলঞ্জীয়া সাহিত্য সভা আৰু লেখক সম্বৰ্ধনাৰ বাবে 28 কোটি টকা ধাৰ্য কৰিছে অমৃত গুৱাহাটী ইণ্টিগ্ৰেটেড গ্লোবেল চিটি আঁচনি মুকলি কৰিছে চাহ পৰ্যটনত উন্নতি কৰাৰ বাবে 50খন চাহ বাগিচালৈ 2 কোটি টকাকৈ দিয়া হ'ব লগতে বাজেটত বিত্তমন্ত্ৰীগৰাকীয়ে জনায় যে 1 লাখ যুৱক যুৱতী নিয়োগৰ সুবিধা প্ৰদান কৰিবলৈ চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ ইতিমধ্যে স্বাস্থ্য বিভাগত 104 গৰাকী গৃহ বিভাগত 123 গৰাকী আৰু শিক্ষা বিভাগত 930 গৰাকীক নিযুক্তিপত্ৰ প্ৰেৰণ কৰা হৈছে নিযুক্তি প্ৰক্ৰিয়া অধিক গতিশীল কৰিবৰ বাবে ৰাজ্য চৰকাৰে আসাম ডাইৰেক্টৰ ৰিকুৱাৰমেণ্ট কমিশ্যন ফৰ এনালগছ পোষ্ট ইন ক্লাছ 3 এণ্ড ক্লাছ 4 এক্ট 2021 প্ৰণয়ন কৰা হৈছে নিযুক্তি প্ৰক্ৰিয়া নিকা আৰু স্বচ্ছ কৰিবলৈ দুখন নিযুক্তি আয়োগ গঠন কৰা হৈছে আৰু 31 মাৰ্চ 2022 পূৰ্বে আয়োগে খালী পদ পূৰণৰ বিজ্ঞাপন প্ৰকাশ কৰিবলৈ সক্ষম হ'ব মানে 31 মাৰ্চৰ আগত তেওঁলোকে যিসমূহ খালী পদ আছে এই খালী পদসমূহ পূৰণৰ কাৰণে নিশ্চয় তেওঁলোকে বিজ্ঞাপন দিব এক্সামো হ'ব পাৰে গতিকে এইসমূহৰ ওপৰত যথেষ্ট এটা ভাল সিদ্ধান্ত লোৱা হৈছে নিযুক্তি দিবলগীয়া পদৰ তালিকাখন এনেকুৱা ধৰণৰ গৃহ বিভাগত 16,658টা পদ আছে প্ৰাথমিক শিক্ষা বিভাগত 10,000টা পদ আছে কাৰিকৰী শিক্ষাত 269টা SCIT সঞ্চালকালয়ত 279টা পদ আছে মাধ্যমিক শিক্ষাত 13,568টা পদ আছে উচ্চ শিক্ষাত 1,891টা পদ আছে শিক্ষা সকলো বিভাগৰ সঞ্চালকালয়ত 2,093টা পদ আছে স্বাস্থ্য বিভাগত 6,094টা পদ পৰিৱেশ আৰু বন বিভাগত 2,148টা পদ আছে ইয়াৰ উপৰি ৰাজ্য চৰকাৰে বিভিন্ন অভিযান যেনে NSSA SSA ASRLM JJMতো নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব বুলি তেওঁলোকে ঘোষণা কৰিছে গতিকে এইকেইটা আছিল বাজেট অধিৱেশনৰ কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত গতিকে আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে তেলে ভিডিঅ'ত লাইক কৰিব চেনেলটো যদি প্ৰথম আহিছিলে চেনেলটো সাবস্ক্ৰাইব কৰি অল নটিফিকেশ্যন বেলটো অন কৰিবলৈ নাপাহৰিব আৰু আপোনাৰ এই বাজেটখন কেনেকুৱা লাগিলে নিশ্চয় তলত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব লগ পাম ৰাতিপুৱালৈ এটা নতুন ভিডিঅ'ত য'ত আপোনালোকক সম্পূৰ্ণৰূপে দিনটোৰ সম্পূৰ্ণখিনি গুৰুত্বপূৰ্ণ খবৰ আপোনালোকক দিবলৈ সেইটো ভিডিঅ' চেষ্টা কৰিম গতিকে সেইটো ভিডিঅ' চাবলৈ নাপাহৰিব ধন্যবাদ